এই গাইজ, মোৰ নাম অংকুৰ শৰ্মা আৰু গভৰ্ণমেণ্টছ অৱ আছাম চেনেলটোলৈ স্বাগতম। এই চেনেলটোৰ জৰিয়তে আপোনালোকে সকলো চৰকাৰী চাকৰি খবৰ, ইণ্টাৰভিউ, ফ্ৰী কোচিং, কমন কুৱেশ্যন আৰু টিপছ পাব। যদিহে আপুনি চৰকাৰী চাকৰি পাবলৈ বিচাৰে তেন্তে এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ আৰু আমাৰ ভিডিঅ'বোৰ ৰেগুলাৰ চাবলৈ নাপাহৰিব। লগতে ফ্ৰিকুৱেণ্ট জব আপডেট পাই থাকিবলৈ আমাৰ ফেচবুক আৰু টুইটাৰ এই পেজ দুটা ফ'ল' কৰি দিব। মই ভিডিঅ'টোৰ তলত লিংকটো দি দিছোঁ। ভিডিঅ'টোৰ প্ৰথমতে মই আপোনালোকক ধন্যবাদ জনাইছোঁ আমাৰ ভিডিঅ'বোৰ চোৱাৰ বাবে। থেংক ইউ গাইজ, ইউ গাইজ আৰ দ্য বেষ্ট। আজি মই আপোনালোকক ভাৰতৰ বিভিন্ন ৰাজ্যৰ ষ্টেট এনিমেলবোৰৰ বিষয়ে জনাম। এতিয়া ভাৰতৰ যিটো ৰাষ্ট্ৰীয় পশু বা যিটো জাতীয় পশু, সেইটো আপোনালোকে সকলোৱে জানে, যিটো জন্তুক আমি প্ৰতীক চিহ্ন হিচাপে ব্যৱহাৰ কৰোঁ, সেইটো হৈছে ৰয়েল বেংগল টাইগাৰ। আৰু গতিকে এতিয়া আমি ষ্টেট বিভিন্ন ভাৰতৰ ষ্টেটৰ বা ৰাজ্যৰ যিবোৰ জাতীয় পশু আছে বা ৰাষ্ট্ৰীয় জাতীয় জন্তু আছে সেইবোৰৰ বিষয়ে চাওঁ। অন্ধ্ৰপ্ৰদেশৰ হৈছে ব্লেক বাঘ, এইটো হৰিণাৰে এবিধ উপপ্ৰজাতি হয়। অৰুণাচল প্ৰদেশৰ হৈছে মেথুন, অসমৰ সকলোৱে জানে এশিঙীয়া গঁড়। বিহাৰৰ হৈছে ইণ্ডিয়ান বাইচন, যিটো গঁড় বুলি কোৱা যায়। ছত্তীশগড়ৰ হৈছে ৱাইল্ড ৱাটাৰ বাফেলো, আৰু এইটো হৈছে বনৰীয়া মহ। গোৱাৰ হৈছে ইণ্ডিয়ান বাইচন, যিটো গঁড় বুলি কোৱা যায়। গুজৰাটৰ এজিয়াটিক লায়ন, যিটো এজিয়ান সিংহ আছে, সেই সিংহটো কেৱল গুজৰাটতে পোৱা যায়, গুজৰাটৰ গিৰ অভয়াৰণ্যত। গতিকে গুজৰাটৰ যিটো জাতীয় পশু বা ষ্টেট এনিমেল, সেইটো হৈছে এজিয়াটিক লায়ন। হাৰিয়ানাৰ হৈছে ব্লেক বাঘ, হিমাচল প্ৰদেশৰ হৈছে স্ন' লিওপাৰ্ড। আৰু এই স্ন' লিওপাৰ্ড, এইটো হিমালয়ত পোৱা যায়। হিমালয়ৰ যথেষ্ট হাই আল্টিটিউড বা যথেষ্ট উচ্চতাত স্ন' লিওপাৰ্ড থাকে আৰু যথেষ্ট বিলুপ্ত প্ৰায় জন্তু হয়। জম্মু এণ্ড কাশ্মীৰৰ হৈছে কাশ্মীৰ ষ্টাগ, যিটো হেঙুল বুলিও কোৱা যায়। ঝাৰখণ্ডৰ হৈছে ইণ্ডিয়ান এলিফেণ্ট, যিটো ভাৰতীয় হাতী, সেই হাতীটো হৈছে ঝাৰখণ্ডৰ প্ৰতীক চিহ্ন। কৰ্ণাটকৰ ছেম ইণ্ডিয়ান এলিফেণ্ট, কেৰেলাৰো ইণ্ডিয়ান এলিফেণ্টেই হয়। মধ্যপ্ৰদেশৰ হৈছে বাৰাসিংহা, এইটো হৈছে ছোৱাম ডিয়াৰ, এইটো ছোৱাম বা জলাশয়ত থকা এবিধ হৰিণৰ প্ৰজাতি। মহাৰাষ্ট্ৰ হৈছে ইণ্ডিয়ান জায়েণ্ট স্কোৱাৰেল, এইটো হৈছে কেৰ্কেটুৱাৰ এটা প্ৰজাতি। মণিপুৰ হৈছে চাংগাই, আৰু এইটো চাংগাই ডিয়াৰ, চাংগাই ডিয়াৰ, এইটো মণিপুৰৰ এটা ফেমাছ লেক আছে, এইটো লুকটাক লেক বুলি কোৱা যায়। এই লুকটাক লেকৰ আশে পাশে পোৱা যায়, যথেষ্ট বিলুপ্ত প্ৰায় জন্তু হয় আৰু মণিপুৰৰ এইটো ষ্টেট চিম্বল হয়। মেঘালয়ৰ হৈছে ক্লাউডেড লিওপাৰ্ড, মিজোৰামৰ হৈছে হিমালয়ান চেৰো, নাগালেণ্ডৰ হৈছে গায়াল বা মেথুন বুলিও যিটো আমি কওঁ, উৰিষ্যাৰ হৈছে চাম্বাৰ, পঞ্জাৱৰ হৈছে ব্লেক বাঘ, ৰাজস্থানৰ হৈছে কেমেল, আৰু কেমেল মানে উট, ছিকিমৰ হৈছে ৰেড পাণ্ডা, তামিলনাডু হৈছে নীলগিৰি থাৰ, তেলেংগানাৰ হৈছে স্পটেড ডিয়াৰ, ত্ৰিপুৰাৰ হৈছে পায়াৰ্ছ লেংগুৰ, উত্তৰ প্ৰদেশৰ হৈছে ছোৱাম ডিয়াৰ, উত্তৰাখণ্ডৰ হৈছে এলপাইন মাস্ক ডিয়াৰ, আৰু ৱেষ্ট বেংগলৰ হৈছে ফিচিং কেট। আৰু আমি এতিয়া ইউনিয়ন টেৰিটৰীবোৰৰ চাওঁ। আন্দামান নিকোবৰ হৈছে ডুগং, এই ডুগংটো হৈছে পানীৰ তলত থকা হেবিট জন্তু, প্ৰায় জলহস্তীৰ দৰে কিন্তু সাগৰত থাকে আৰু তৃণভোজী প্ৰাণী হয়। সাগৰৰ তলৰ যিবোৰ ঘাঁহ থাকে সেই ঘাঁহবোৰ এই ডুগঙে খায়। চণ্ডীগড়ৰ হৈছে ইণ্ডিয়ান গ্ৰে মংগুজ, আৰু এইটো হৈছে নেউলৰ এটা প্ৰজাতি। এই প্ৰজাতিটো ভাৰতবৰ্ষত পোৱা যায় আৰু কালাৰ গ্ৰে, সেইবাবে ইণ্ডিয়ান গ্ৰে মংগুজ বুলি কোৱা যায়। দাদৰা নগৰ হাভেলি আৰু দমন আৰু দিউৰ এতিয়ালৈ কোনো ষ্টেট এনিমেল নাই। দিল্লীৰ হৈছে নীলগাই, লক্ষদ্বীপৰ হৈছে বাটাৰফ্লাই ফিচ, আৰু পুডুচেৰী হৈছে ইণ্ডিয়ান পাম স্কোৱাৰেল, আৰু এইটো হৈছে কেৰ্কেটুৱাৰ এটা প্ৰজাতি। গতিকে মই আপোনালোকক আজি 29খন ৰাজ্য আৰু 9খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ যিবোৰ ষ্টেট এনিমেল আছে, যিবোৰ জাতীয় পশু আছে, সেইবোৰৰ ওপৰত জনালোঁ। গতিকে আপোনালোকে নিশ্চয়কৈ এইখিনি নোটডাউন কৰিব আৰু মনত ৰাখিব। চ' গাইজ, ভিডিঅ'টো যদিহে ভাল পাইছে তেনেহ'লে লাইক কৰি দিব, আপোনালোকৰ বন্ধু বান্ধৱ যিমান আছে সকলোকে শ্বেয়াৰ কৰি দিব, আৰু সেইটো কৰিলে আমাৰ যথেষ্ট উপকাৰ কৰা হ'ব, আমাৰ চেনেলটো গ্ৰ' হ'ব আৰু সকলোৱে গম পাব আমাৰ চেনেলটোৰ কথা। আৰু মই তেতিয়া আপোনালোকক সদায় সহায় কৰি যাম, আৰু আপোনালোক সকলোৱেই চৰকাৰী চাকৰি পাবই লাগিব, আৰু নিশ্চয়কৈ আপোনালোকেও চেষ্টা কৰিব, ভালদৰে ভিডিঅ'বোৰ চাব আৰু পঢ়া শুনা কৰিব, গতিকে ছাবস্ক্ৰাইব কৰিব, ৰেগুলাৰলি চাব। চ' গাইজ, আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। পঢ়া শুনা কৰি থাকক, ভালদৰে থাকক, নেক্সট ভিডিঅ'ত আকৌ লগ পাম। বাই বাই।